গোলাঘাটৰ জামুগুৰিত আৰক্ষীক আক্ৰমণ। জামুগুৰি আৰক্ষী থানাৰ অ'চি সঞ্জীৱ সন্যালক আক্ৰমণ। উত্তেজিত ৰাইজে ভাঙিলে আৰক্ষীৰ বাহন। চুলাৰ ঘাটি উচ্ছেদ কৰিবলৈ গৈছিল আৰক্ষী। ঘটনাক লৈ উত্তপ্ত হৈ পৰিছে জামুগুৰিৰ টাঙোনহোলা গাঁও। ক্ষুব্ধ ৰাইজে ঘেৰাও কৰিলে জামুগুৰি আৰক্ষী থানা। আৰক্ষীয়ে স্থানীয় যুৱকক প্ৰহাৰৰ অভিযোগত ৰাইজে এনেদৰে আক্ৰমণ কৰা বুলি উল্লেখ কৰিছে। মানে মালটো ঢালি দিলে পুলিচ গৈ। মই ভিডিঅ' কৰি আছিলোঁ, গলে মোৰ মোবাইলটো লুটি ল'লে, তাৰপিছত মোক মাৰিছে পটাপট। অঁ, মাইকীকেইটাই মাৰিছিলে আৰু মোক মৰাৰ পাছত। গাড়ীখন ভাঙিছে, পাথৰ মাৰিছে এইটো গাড়ী। তেখেতে যেতিয়া যাঠি জুং লৈ আহিছে আৰু মানুহ যেতিয়া আহি গ'লগৈ, তেতিয়া আৰু আমিতো তেতিয়া ধুমধাম ড্ৰাইভাৰ কৈছিলোঁ। আমাৰ মোক মাৰিছে, মোক ইয়াত মাৰিছে, ইয়াত মাৰিছে, খানে খানে ইয়াত মাৰিছে, হাতেৰে মাৰিছে দেই, বেলেগ অস্ত্ৰই মৰা নাই। এতিয়া গোটেই মাইকী মানুহখিনিহে মৰি অ'চি ছাৰকো সেইখিনি আগুচি ল'লে। অ'চি ছাৰকো মাৰপিট কৰিছে, মোকো মাৰপিট কৰিছে। গাড়ীখনে যেতিয়া একদম মই কিনাৰ পালোহি, মই গাড়ী মৰিগাঁও ড্ৰাগছসহ জালত পৰিছে তিনিটাকৈ সৰবৰাহকাৰী। মিকিৰ ভেটাৰ টুমুকা বৰেইত আৰক্ষীৰ অভিযান। ধৃত এটা সৰবৰাহকাৰী হাৰুণ ৰচিদ। আৰক্ষীয়ে জব্দ কৰিছে বুজন পৰিমাণৰ ড্ৰাগছ। মৰিগাঁৱৰ মিকিৰ ভেটা আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। এক গোপন খবৰৰ ভিত্তিত মৰিগাঁও আৰু মিকিৰ ভেটা আৰক্ষীয়ে চলাইছিল এই অভিযানত। উত্তৰ ত্ৰিপুৰাৰ ডামচেৰাৰ পৰা অসমলৈ পলায়ন চোৰাই সম্প্ৰদায়ৰ কমেও 650 জন লোক। ব্ৰু সম্প্ৰদায়ৰ সৈতে সংঘৰ্ষৰ ফলত চুবুৰীয়া অসমলৈ পলায়ন কৰিছে লোকসকলে। সংঘৰ্ষৰ ফলত বন্ধ হৈ আছে কাছাৰ আৰু মিজোৰাম সীমান্ত, যাৰ ফলত ডামচেৰাৰ সৃষ্টি হৈছে খাদ্য সংকটৰ। অৱশ্যে ডামচেৰাৰ দখৰত সেতুৰে অত্যাৱশ্যকীয় বাহনসমূহৰ চলাচল অব্যাহত আছে যদিও জৰাজীৰ্ণ দলঙখনৰ বাবে যিকোনো মুহূৰ্ততেই সংঘটিত হ'ব পাৰে ভয়ংকৰ অঘটন। ডামচেৰাত উত্তেজনাৰ অৱসান ঘটাবলৈ মোতায়েন কৰা হৈছে নিৰাপত্তা বাহিনী। কি নিয়ে যেতেছেন, কি মাল